চৰকাৰৰ অৱহেলাৰ গৰাহত প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ শংকৰঘোলা পাহাৰ। বঙাইগাঁও জিলাৰ অভয়পুৰী বন সংমণ্ডলৰ অধীনতৰ চলান্তপাৰা 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ প্ৰায় 10 কিলোমিটাৰমান নিলগত থকা শংকৰঘোলা পাহাৰখন প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ। পাহাৰখনত থকা বিভিন্ন গছ গছনিৰ লগতে নিজৰাৰ পৰা বৈ অহা জলাশয়ৰ মনোৰম দৃশ্যই খন্তেকৰ ভিতৰতে মুগ্ধ কৰি তোলে। প্ৰতি বছৰেই শীতকালত বনভোজ খাবলৈ বিভিন্ন ঠাইৰ পৰা মানুহৰ ভিৰ পৰিলক্ষিত হোৱা দেখা যায়, যদিও চৰকাৰৰ অৱহেলা তথা প্ৰশাসনৰ সদিচ্ছাৰ নথকাৰ বাবে আজিও পৰ্যটন ক্ষেত্ৰৰ চাপে হৈ উঠা নাই শংকৰঘোলা পাহাৰ। বঙাইগাঁও জিলাৰ চলন্তপাৰাৰ পৰা শংকৰখোলা নামৰ যিখন এটা পাহাৰ আছে, এই পাহাৰখন মোটামুটি 10 কিলোমিটাৰ ভিতৰত, আৰু এই 10 কিলোমিটাৰ ভিতৰত যি শংকৰখোলা ঠাই আছে, আৰু এই শংকৰখোলা ঠাইত মানে বহু পুৰণি এখন কমলা বাগান আছিল, আৰু এই কমলা বাগানখন চাবলৈ বহু দূৰৰ পৰা মানুহ আহিছে আগতে। কিন্তু আমাৰ চৰকাৰ প্ৰশাসনে এই কমলা বাগান নামৰ ঠাইখনক কোনো ধৰণৰ পদক্ষেপ নোলোৱাৰ ক্ষেত্ৰত আজি এই শংকৰখোলা নামৰ যি এটা পাহাৰ আছে, আৰু এই পাহাৰখনৰ ভিতৰত যি কমলা বাগান আছে, এই কমলা বাগানখন এতিয়া নিষেধৰ পথত গৈ আছে। সেয়ে আমি শংকৰখোলাৰ ৰাইজে ক'ব বিচাৰিছোঁ যে যদি চৰকাৰ প্ৰশাসনে অলপ চকু দিয়ে আৰু জিলা উপায়ুক্ত মহোদয়ে যদি এইখন ঠাইত এবাৰ আহি ভ্ৰমণ কৰি যায়, নিশ্চয় আমাৰ অসমৰ ভিতৰত নাম্বাৰ ওৱানত যাই পাব আমাৰ শংকৰখোলা পাহাৰখন। আৰু এই শংকৰখোলা পাহাৰখনত যিদৰে এটা কমলা বাগানৰ স্থান আছিল, আৰু এই কমলা বাগানৰ স্থানখন যিদৰে নাইকিয়া হৈ গৈ আছে, আৰু আমাৰ যি মন্ত্ৰী পৰিমল শুক্লবৈদ্যই ডাঙৰীয়া, তেখেতকো আমি এই মিডিয়াৰ জৰিয়তে আহ্বান জনাইছোঁ, আপুনি জিলা উপায়ুক্ত মহোদয়ক অলপ সচেতন কৰি দিয়ক আৰু এই শংকৰখোলা ৰাইজক অলপ সহায় কৰক, যাতে এই শংকৰখোলা ৰাইজে যিদৰে কমলা বাগানখন ধৰি ৰাখিব বিচাৰি আছে আৰু জিলা প্ৰশাসনৰ পৰা কোনো ধৰণৰ সা সুবিধা নোপোৱাৰ কাৰণে আজি এই শংকৰখোলাৰ কমলা বাগানখন নিষেধৰ পথত গৈ আছে। যোগীখোপাৰ পৰা ৰফিকুল ইছলাম, ৰিপৰ্ট AWN24 নিউজ। স্মাৰ্ট স্কুল জুনিয়ৰ ভাৰতৰ সকলোতকৈ এডভান্স প্ৰি স্কুল চেইন এতিয়া 5S এডুকেশ্যনৰ জৰিয়তে অসমতে উপলব্ধ। ইয়াত সম্পূৰ্ণ ডিজিটেল প্ৰক্ৰিয়াৰে ছাত্ৰ ছাত্ৰীক শিক্ষাদান কৰা হয়, যিটোৱে শিশুৰ বাবে এটা উত্তম শিক্ষাৰ পৰিৱেশ সৃষ্টি কৰি তোলে। ইয়াৰ দ্বাৰা তেওঁলোকে অতি সোনকালে শিকাৰ লগতে অধিক সময়লৈ মনতো ৰাখিব পাৰে। ইয়াত টিচাৰসকলকো অতি সুন্দৰকৈ ট্ৰেইন কৰোৱা হয় শিশুসকলক স্পেচিয়েল কেয়াৰ আৰু এটেনশ্যন দিবলৈ। এনেধৰণৰ কেয়াৰিং টিচাৰ্ছ আৰু ছাপৰ্টিং ষ্টাফৰ সৈতে স্মাৰ্ট স্কুল জুনিয়ৰ হৈ পৰে আপোনাৰ শিশুটিৰ বাবে দ্বিতীয়খন ঘৰ। ইয়াৰ উপৰিও ইয়াৰ লগত জড়িত হৈ আছে এটি আটক ধুনীয়া ব্যৱসায়। স্মাৰ্ট স্কুলৰ ফ্ৰেঞ্চাইজি লৈ আপুনিও জড়িত হৈ পৰিব পাৰে এই ব্যৱসায়ৰ লগত। তেনেহলে আৰু অপেক্ষা কিহৰ, আজিয়ে যোগাযোগ কৰক 7002615508। ভিলা শিৱালয়, আ লাক্সৰিয়াস গেষ্ট হাউচ ইন দেৰগাঁও। Let's spend some time in Vila Shivalay, a homely natural environment while visiting Kaziranga and Majuli. Vila Shivalay, Nani Devi Path, Ward Number 10, Dergaon, District Golaghat, Assam. Our contact number 9435111319 and 97068935 38.